মহানগরী ভাড়াঘরত ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে। এগারী যুবতীর মৃতদেহ উদ্ধার করা হয়েছে আর যুবতীগী মহানগরীর এখন পার্লারত কাম করে আছে বলে প্রশিক্ষণ লই আছে বলে জানা গেছে। আর মহানগরীর এটা ভাড়াঘরতে উদ্ধার করা হয়েছে যুবতীগীর মৃতদেহ। আর এই ঘটনায় এটা চাঞ্চল্যর সৃষ্টি করেছে। আসলে এনে ঘটনা কিয় বৃদ্ধি পাইছে মহানগরীর মহানগরীর ভাড়াঘরত পুনের ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে। এগারী যুবতীর মৃতদেহ উদ্ধার করা হয়েছে, ভাড়াঘরত উদ্ধার করা হয়েছে দুলিয়াজানের এগারী যুবতীর মৃতদেহ। দুলিয়াজানের মহানগরীলে আসছিল, গুয়াহাটিলে আসছিল আর গুয়াহাটিত সৌন্দর্য চর্চার প্রশিক্ষণ লৈছিল যুবতীগী। এখন পার্লারত প্রশিক্ষণ লৈছিল যুবতীগী আর যুবতীগীর নাম বনস্মিতা বুড়াগোহাঁই বলে জানা গেছে। এই মুহূর্তে জানাইছো মহানগরীত পুনের সংঘটিত হয়েছে ভয়ানক ঘটনা। রাজু রিয়াজ নামের কেন্দ্রট লই আছিল প্রশিক্ষণ, প্রশিক্ষণ লই আছিল যুবতীগীয়ে, বিউটি পার্লারত প্রশিক্ষণ লই আছিল আর ডাউন টাউনের ভাড়াঘরত উদ্ধার করা হয়েছে যুবতীগীর মৃতদেহ। রাহুল আলী নামের এজন যুবকর বিরুদ্ধে ইতিমধ্যে দাখিল করা হয়েছে, এজাহার দাখিল করা হয়েছে। এই সন্দর্ভত এজাহারও দাখিল করা হয়েছে রাহুলের বিরুদ্ধে। এই মুহূর্তে জানাইছে মহানগরীর ভাড়াঘরত উদ্ধার করা হয়েছে যুবতীর মৃতদেহ উদ্ধার করা হয়েছে। এটা যুবতীগীর মৃত্যুক লো চাঞ্চল্যর সৃষ্টি হয়েছে। আসলে মহানগরীত এনে অপরাধজনক ঘটনা আসলে কিয় বৃদ্ধি পাইছে বলে একাংশে প্রশ্ন করেছে। প্রায় এনে ধরনের ঘটনা দেখবলে পাওয়া গেছে মহানগরীর, ইটোর পছন্দ সিটো এনে ঘটনা সংঘটিত হয়ে আছে। বহু যুবতী বহু দূরেরপ্রাহে রাজ্যের বিভিন্ন বিভিন্ন প্রান্তরপা মহানগরীলে আহে, মহানগরীর নিজে কর্মসংস্থাপন বিচারি লয় বা নিজের কর্ম জীবন আরম্ভ করব বিচারে মহানগরীত। কিন্তু কর্মসংস্থাপন বিচার পিছতে মৃত্যুমুখত পড়ে একাংশ যুবতী। আসলে কিয় মহানগরীত এনে অপরাধজনক ঘটনা বৃদ্ধি পাইছে বলে একাংশে প্রশ্ন করেছে, একাংশ চিন্তিত হয়ে পড়েছে মহানগরীর যুবক যুবতীর আসলে কিয় এনে ঘটনা সংঘটিত হয়। একাংশ অভিভাবকও চিন্তিত হয়ে পড়েছে মহানগরীলে যুবতীসমূহ আহে বা তেওঁলোকৰ সন্তান মহানগরীলে আহে, মহানগরীত যেটা কর্মসংস্থাপন বিচারে আর কর্মসংস্থাপন পার পিছত এনেদরে কিন্তু বহু যুবতীয় যুবতীর সংঘটিত হয় ভয়ানক ঘটনা। যুবতীগীর মৃতদেহ উদ্ধার করা হয়েছে ভাড়াঘরের একটা ভাড়াঘর, ডাউন টাউনের একটা ভাড়াঘর যুবতীগীর মৃতদেহ উদ্ধার করা হয়েছে। আর যুবতীগীর মৃত্যু এটা চাঞ্চল্যর সৃষ্টি করেছে। রাহুল আলী নামের এজন যুবকর বিরুদ্ধে এজাহারও দাখিল করা হয়েছে, যুবতীগীর মৃত্যুর সন্দর্ভত এজাহার দাখিল করা হয়েছে। আর এনে ঘটনা আসলে মহানগরীত কিয় বৃদ্ধি পাইছে, মহানগরীলে একাংশ যুবক যুবতী আহে বা যুবতী আহে বিভিন্ন প্রান্তরপা রাজ্য বিভিন্ন প্রান্তরপা বহু যুবতী আহে বা যুবক আহে। সেই যুবতীসমূহে কর্মসংস্থাপন বিচারে বা কর্মত প্রশিক্ষণ লয়, বিউটি পার্লারের প্রশিক্ষণ লয়। একাংশ বিউটি পার্লারের প্রশিক্ষণ লওয়ার পিছতে কিন্তু বহু যুবতীর এনে ধরনের ঘটনা সংঘটিত হয় আহিছে। শেহতীয়াকৈ দেখবলে পাওয়া গৈছিল আন এক ঘটনা, মহানগরীত বিউটি পার্লার প্রশিক্ষণ লই আছিল বা বিউটি পার্লারের কাম করে আছিল, করে থাকার অবস্থাতে এগারী যুবতীর মৃত্যুমুখত পড়েছিল বা যুবতীগীর মৃতদেহ ভাড়াঘরত উদ্ধার করা হয়েছিল। পুনের এনে ঘটনা সংঘটিত হয়েছে, অনুরূপ ঘটনা পুনের সংঘটিত হয়েছে মহানগরীর আর ডাউন টাউনের একটা ভাড়াঘরত উদ্ধার করা হয়েছে এই যুবতীগীর মৃতদেহ। যুবতীগীর নাম বনস্মিতা বুড়াগোহাঁই বলে জানা গেছে। আর রাজু রিয়াজ নামের কেন্দ্রটিতে প্রশিক্ষণ লই আছিল যুবতীগীকে, বিউটি পার্লারের প্রশিক্ষণ লই আছিল যুবতীগী, কিন্তু যুবতীগীর মৃতদেহ উদ্ধার করা হয়েছে এটা ডাউন টাউনের একটা ভাড়াঘরত উদ্ধার করা হয়েছে। আর একাংশ আসলে অভিভাবকও চিন্তিত হয়ে পড়েছে মহানগরীলে যুবতীসকল অহার পিছতে বা গুয়াহাটিলে যুবতীসকল অহার পিছতে নিজের সন্তান বা নিজের কন্যা অহার পিছতে কিয় আসলে এনে ঘটনা সংঘটিত হয় বলে চিন্তিত হয়ে পড়েছে অভিভাবক পিতৃ মাতৃসকল। একাংশ পিতৃ মাতৃ চিন্তিত হয়ে পড়েছে বিউটি পার্লারের প্রশিক্ষণ লয় মহানগরীলে আহে, গুয়াহাটিলে আহে, গুয়াহাটিতে অহার পিছতে বিউটি পার্লারের প্রশিক্ষণ লয় আর বিউটি পার্লারের প্রশিক্ষণ লওয়ার পিছতে একাংশ যুবতীর এনে ঘটনা সংঘটিত হয়ে আছে। আর পুনের ডাউন টাউনের একটা ভাড়াঘরত উদ্ধার করা হয়েছে এই যুবতীগীর মৃতদেহ বনস্মিতা বলে জানা গেছে। যুবতীগীর নাম বনস্মিতা বুড়াগোহাঁই আর এই মৃত্যু এটা চাঞ্চল্যর সৃষ্টি করেছে, সন্দেহের মাজলে লই গেছে বহুকেইজন ব্যক্তিকে, যার বাবে এজাহার দাখিল করা হয়েছে রাহুল আলী নামের এজন যুবকর বিরুদ্ধে এজাহার দাখিল করা হয়েছে। আর ভাড়াঘর উদ্ধার করা হয়েছে দুলিয়াজানত ঘর বলে জানা গেছে। যুবতীগীর দুলিয়াজানের গুয়াহাটিলে আসছিল, পার্লার শিকিম বলে ভাবিছিল, বিউটি পার্লারের কোর্স শিকিম বলে বা লম বলে আসছিল, বিউটি পার্লার শিকি আছিল। আর দুলিয়াজানের এই যুবতীগীর সংঘটিত হল ভয়ঙ্কর ঘটনা। পুয়ায় যুবতীগীর মৃতদেহ উদ্ধার করা হল, যুবতীগীর ভাড়াঘরত উদ্ধার করা হয়েছে মৃতদেহ। দুলিয়াজানের আসছিল গুয়াহাটিলে আর আসছিল বিউটি পার্লার শিকিম, বিউটি পার্লার
শিকিম বলে আহিছিল তেও আর শিকিম বলে অহার পিছত তেও প্রশিক্ষণও লৈ আছিল মহানগরীর এখন পার্লারত তেও প্রশিক্ষণও লৈ আছিল কিন্তু প্রশিক্ষণ লৈ থাকার অবস্থাতে মৃত্যুমুখত পৰিছে ভাড়াঘৰত উদ্ধার করা হয়েছে যুবতীগৰাকীৰ মৃতদেহ গতিকে একাংশ অভিভাবক আসলে চিন্তিত হয়ে পৰিছে এনে ধরনের ঘটনার বাবে বা মহানগরীলৈ যুবতীর কন্যাক পঠাবলৈ আসলে একাংশ অভিভাবকে চিন্তিত হয়ে পৰিছে এনেবোৰ ঘটনার বাবে চিন্তিত হয়ে পৰিছে একাংশ অভিভাবক চিন্তিত হয়ে পৰে কারণ কন্যার লগত বা তেওঁলোকৰ সন্তানৰ লগতো এনে ঘটনা সংঘটিত হ'ব বুলি চিন্তিত হৈ পৰে এনেবোৰ ঘটনাৰ পিছতে কিন্তু কিয় এনে ঘটনা বৃদ্ধি পাইছে মহানগৰীলৈ অহাৰ পিছত বা প্ৰশিক্ষণ ল'ম বুলি ভাবে বিউটি পাৰ্লাৰ শিকিম বুলি আহে তাৰ পিছতে এনে ঘটনা সংঘটিত হয় ৰাজ্যত আৰু এই সন্দৰ্ভত বিশেষ মতামত ল'বৰ বাবে বিক্ৰমজিৎ কলিতাৰ ওচৰলৈ আহিব বিচাৰিছোঁ বিক্ৰম এনে ঘটনা আসলে মহানগরীত কিয় বৃদ্ধি পাইছে মহানগরীলে একাংশ যুবতী আহে রাজ্য বিভিন্ন প্রান্তৰ পৰা রাজ্য বিভিন্ন প্রান্তৰ পৰা কর্মসংস্থাপনৰ আহে কর্মসংস্থাপনৰ বাবে আহে কিন্তু তাৰ পিছতে এনেবোৰ ঘটনা সংঘটিত হয় বহুত যুবতীৰ লগত এই সন্দৰ্ভত আপোনাৰ মতামত কি হয় হিমাশ্রী এটা কথা কব লাগিব বর্তমান সময়ত যুবতী সকলে আসলে মহানগরীলৈ কেবল নিজৰ এটা উচিত বা প্রয়োজনীয় এটা ইচ্ছা লৈ বা আশা লৈ আহে যাতে নিজৰ জীৱনটো আগবঢ়াই লৈ যাব পাৰে কিন্তু তেনে এটা তেনেস্থলত বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে মহানগৰীত বিভিন্ন প্ৰান্তত এনে ধৰণৰ ঘটনা সংঘটিত হৈ আহিছে আৰু এইবাৰ যি বনস্মিতা বুঢ়াগোহাঁইৰ লগত যিটো ঘটনা সংঘটিত হৈছে এই ঘটনাটোৰ ওপৰত আচলতে এক প্ৰেমৰ যি সম্পৰ্ক আচলতে দাবী কৰা বুলি উত্থাপন হোৱাৰ নিচিনা এটা তথ্য পোৱা গৈছে কাৰণ কিয়নো যিহেতু বনস্মিতা বুঢ়াগোহাঁইয়ে ৰাজু ৰিয়াজ নামৰ এটা প্ৰশিক্ষণ কেন্দ্ৰত বা প্ৰশিক্ষণ লৈ আছিল আৰু তাৰ লগতে যি ৰাজু ৰিয়াজ অৰ্থাৎ ৰাজু আহমেদ তেখেতে তাৰ লগত আচলতে বনস্মিতাৰ লগত যি প্ৰেমৰ সম্পৰ্ক গঢ়ি তুলিবৰ কাৰণে চেষ্টা কৰিছিল বুলি অভিযোগ আছিল আৰু হঠাৎ আজি কিছুদিন পূৰ্বে প্ৰায় তিনিদিনমান পূৰ্বে বনস্মিতা বুঢ়াগোহাঁইৰ যি এক বিমূৰ্ত অৱস্থাত আচলতে দেখিবলৈ পোৱা গৈছে উদ্ধাৰ হৈছে বনস্মিতা বুঢ়াগোহাঁই আৰু এনেধৰণৰ ঘটনা কেৱল এইটোৱে নহয় মহানগৰীৰ বিভিন্ন প্ৰান্তত বিভিন্ন সময়ত এনেকুৱা ধৰণৰ ঘটনা পৰিলক্ষিত হৈছে আৰু কিছুদিন পূৰ্বে মালিগাঁৱৰ এটা স্থানতো এনেকুৱা ধৰণৰ এটা এটা বন্ধ কোঠালিত এনেকুৱা ধৰণৰ যুৱতীক আচলতে এনেকুৱা অৱস্থাত উদ্ধাৰ হৈছে মহানগৰীৰ এখনত আচলতে যুৱতীসকল কিমান নিৰাপত্তাত থাকে বৰ্তমান সময়ত যি যুৱতীসকলে যিসকলে কৰ্মসংস্থাপন বিচাৰি নিজৰ জীৱনটো গঢ় দিবৰ বাবে এটা আশা এটা সপোন লৈ আহে সেইসকল যুৱক যুৱতী যুৱতী বৰ্তমান সময়ত নিৰাশা বা নিজৰ যি এক প্ৰকাৰৰ আচলতে সপোন সেই সপোনবোৰ পূৰণ কৰিব নোৱাৰে বৰ্তমানত এই অপৰাধ প্ৰৱণতা গুৱাহাটী মহানগৰীত অপৰাধ প্ৰৱণতা এই প্ৰৱণতা অত্যন্ত বৃদ্ধি হৈছে এই ক্ষেত্ৰত প্ৰশাসনে অত্যন্ত গুৰুত্ব দিয়াটো প্ৰয়োজন এই যিহেতু প্ৰেমৰ সম্পৰ্কটোৰ ক্ষেত্ৰত আমি যেতিয়া বনস্মিতা বুঢ়াগোহাঁইৰ যি ফেচবুক একাউণ্ট সেই ফেচবুক একাউণ্ট আমি চাইছিলোঁ চোৱাৰ সময়ত তেখেতে বিভিন্ন সময়ত বহুকেইটা শ্বেয়াৰ কৰিছিল বহুকেইটা পোষ্ট শ্বেয়াৰ কৰিছিল যিবিলাকত আচলতে প্ৰেমজনিত কাৰণৰ বহুতো ষ্টৰি আছে আৰু সেই ষ্টৰিসমূহ আমি যেতিয়া লক্ষ্য তাতে বহু সময়ত জোৰ জবৰদস্তি কৰি বা মৰম ভালপোৱা জোৰ জবৰদস্তি লাভ কৰা নাযায় সেই ধৰণৰ তেখেতে পোষ্ট ইতিমধ্যে শ্বেয়াৰ কৰিছে তাৰ পিছতেই যোৱা তিনিদিন পূৰ্বে যি ধৰণে ডাউন টাউনৰ ভাড়াঘৰত যি এটা অৱস্থাত বনস্মিতা বুঢ়াগোহাঁইৰ দেহ আচলতে উদ্ধাৰ কৰা হ'ল সি তাক লৈ প্ৰশ্ন উঠিছে মহানগৰীত কিমান সুৰক্ষিত যুৱতীসকল আচলতে প্ৰশাসনৰ টিঘিল ঘিলাই থকা প্ৰশাসনে অনবৰতে টিঘিল ঘিলাই থকা মহানগৰীখনত যুৱক যুৱতীসকল এনেধৰণে নিৰাপত্তাহীনতাত ভুগিছে নেকি নিৰাপত্তাহীনতাৰ বাবেই যুৱতীসকল মহানগৰীত নিজৰ সংস্থাপনৰ বাবে অহাটো বন্ধ কৰিব লাগিব নেকি এনেধৰণৰ বৰ্তমান সময়ত বহুতো প্ৰশ্নৰ উদয় হৈছে আজি এই ঘটনাটো পোহৰলৈ অহাৰ লগে লগে আচলতে এই কথাটো যেতিয়া এই ঘটনাটো সম্পৰ্কে যেতিয়া ঘৰৰ পৰিয়ালৰ লোকে খবৰ লাভ কৰিছিল তাৰপিছতেই বনস্মিতাৰ পিতৃ আহি দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে আৰু এই ঘটনাটো যেন এনেকুৱা এটা পৰ্যায়লৈকে এটা চৰম সিদ্ধান্ত ল'বৰ বাবে বাধ্য কৰোৱা হৈছে নেকি এনেকুৱা ধৰণৰ এটা অভিযোগ ইতিমধ্যে ৰাজু ৰিয়াজৰ বিপৰীতে উত্থাপন কৰা হৈছে গোচৰ ৰুজু কৰা হৈছে দিছপুৰ আৰক্ষী থানাত আৰু ইয়াৰ পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা যাব এই ঘটনা কি ৰূপ লয় বা এই ক্ষেত্ৰত দুখ কাৰোবাৰ কি কাৰণত এনেকুৱা ধৰণৰ অৱস্থাত উদ্ধাৰ হ'ল বনস্মিতা বুঢ়াগোহাঁইৰ দেহ ইয়াক লৈ এটা প্ৰশ্ন হৈছে আৰু তাৰপিছত আৰক্ষীৰ যি তদন্ত সেই তদন্তৰ পিছত এয়া পোহৰলৈ আহিব নিশ্চয়কৈ এটা কথা মই উল্লেখ কৰিব বিচাৰিছো গুৱাহাটী মহানগৰীত প্ৰায় এনে ধৰণৰ ঘটনা সংঘটিত হৈ আছে কোনোবা স্থানত যদি ভাড়া ঘৰত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে কেতিয়াবা হোটেলত এনেকুৱা ধৰণৰ সংঘটিত হৈছে কেতিয়াবা
পিজিত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈ আহিছে। বিভিন্ন সময়ত বিভিন্ন স্থানত যুৱতীসকলক এনেকুৱা অৱস্থাত উদ্ধাৰ হোৱা পৰিলক্ষিত হৈছে। ইয়াৰ দ্বাৰা এটা কথাই স্পষ্ট হৈ পৰিছে যে মহানগৰীখনত যুৱতীসকল সম্পূৰ্ণৰূপে নিৰাপত্তাহীনতাত ভুগিছে, সম্পূৰ্ণৰূপে তেওঁলোকে নিজৰ সপোনসমূহ গঢ় দিয়াৰ ক্ষেত্ৰত এক প্ৰকাৰ হেঙাৰ হৈ পৰিছে এনেধৰণৰ ঘটনাসমূহে। আৰু এই ঘটনাসমূহৰ আচলতে কেতিয়া শেষ হ'ব, কেতিয়া এই গুৱাহাটী মহানগৰ প্ৰশাসনে কি ধৰণে ব্যৱস্থা ল'ব, তদন্তসমূহ কি ধৰণে ল'ব, আগৰ ঘটনাসমূহ কিছুদিন সময় যদিও প্ৰশাসন বা প্ৰশাসনে খুব তদন্ত কৰে, কিন্তু তাৰ পৰৱৰ্তী সময়ত সেইসমূহ ঘটনা যেন নোহোৱা হৈ যায় বা সেইসমূহ ঘটনাৰ তথ্য নোহোৱা হৈ যায় বা সম্পূৰ্ণৰূপে তদন্ত শেষ নোহোৱা হৈ যায়, তাৰ পৰৱৰ্তী সময়ত আকৌ এনেকুৱা এটা ঘটনা সংঘটিত হৈ আহিছে, এটাৰ পিছত এটা, এটাৰ তদন্ত শেষ নহওঁতে আন এটা ঘটনা সংঘটিত হৈ আহিছে মহানগৰীত। আৰু এনেধৰণৰ আচলতে ঘটনাবিলাকক লৈ যিহেতু যুৱতীসকল বাৰে বাৰে টাৰ্গেটত আহিছে, যুৱতীসকলক কোনে এনেধৰণৰ টাৰ্গেট লৈছে বা কোনে এনেকুৱা ধৰণৰ কাৰ্য সংঘটিত কৰি আছে, ইয়াক লৈ বৃহৎ প্ৰশ্ন। এই ক্ষেত্ৰত প্ৰশাসনে কেনেধৰণে তদন্ত আগবঢ়াই নিব, প্ৰশাসনে কেনেধৰণে আচলতে নাকি লগাব সেইসকলৰ ওপৰত, সেইসকল অভিযুক্তৰ ওপৰত যিয়ে নিজেকৈ দানৱ ৰূপত আচলতে আগবঢ়াই লৈ গৈছে, যুৱতীসকলৰ ওপৰত তেওঁলোকে জাঙুৰ খাই পৰা দেখিবলৈ পোৱা গৈছে। প্ৰতিটো সময়তে যুৱতীসকলক কিয় এনেধৰণে আচলতে ব্যৱহাৰ কৰিব বিচাৰে, কিছু কিছু সংখ্যক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীও আচলতে নিজৰ কৰ্মচাৰীৰ ওপৰতো এনেকুৱা ধৰণৰ কাৰ্যকলাপ চলাব ইচ্ছা কৰে, তেওঁলোকক মনৰ বিপৰীতে, যুৱতীসকলৰ মনৰ বিপৰীতেও আচলতে তেওঁলোকে এই কামসমূহ কৰিবৰ কাৰণে চেষ্টা চলে। আৰু তাৰ পিছত যদিহে যুৱতীগৰাকীয়ে তেওঁক সহমত নিদিয়ে বা সন্মতি নজনায়, তাৰ পিছত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱা বুলি ইতিমধ্যে বহুকেইটা ঘটনাৰ তথ্য পোহৰলৈ আহিছে। হিমাশ্ৰী, হয়, ৰাহুল আলীৰ বিৰুদ্ধে যিহেতু এজাহাৰ দাখিল কৰা হৈছে বনস্মিতাৰ মৃত্যু সন্দৰ্ভত, গতিকে ৰাহুল আলীৰ লগত বনস্মিতাৰ প্ৰেমৰ সম্পৰ্কত আছিল নেকি বা কিমান দিনৰ প্ৰেমৰ সম্পৰ্কত আছিল ৰাহুল আলীৰ লগত, যিহেতু ৰাহুল আলীৰ বিৰুদ্ধে ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে বনস্মিতাৰ মৃত্যু সন্দৰ্ভত, এই সন্দৰ্ভত আপুনি কি জনাব? নিশ্চয়কৈ এই ক্ষেত্ৰত মই ইতিমধ্যে উল্লেখ কৰিছো, যিহেতু ৰাজু ৰিয়াজ নামৰ যিটো প্ৰশিক্ষণ কেন্দ্ৰত আচলতে প্ৰশিক্ষণ লৈ আছিল বনস্মিতা বুঢ়াগোহাঁই, আৰু তেতিয়াৰ পৰাই আচলতে তেওঁলোক লগালগি হৈছিল বা চিনাকি হৈছিল, তাৰ পিছৰ পৰাই ৰাজু আলীয়ে আচলতে বনস্মিতাক প্ৰেমৰ প্ৰস্তাৱ দি অহা বুলি তথ্য লাভ কৰিছো। আৰু প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ পিছত সেই প্ৰেমৰ প্ৰস্তাৱ প্ৰত্যাখ্যান কৰিছিল বনস্মিতা বুঢ়াগোহাঁই, আৰু প্ৰত্যাখ্যান কৰাৰ পিছত আমি যেতিয়া দেখিছিলোঁ প্ৰায় আগষ্ট 2023 মানত এটা পোষ্ট শ্বেয়াৰ কৰিছিলে বনস্মিতা বুঢ়াগোহাঁই, য'ত লিখা আছে সম্পূৰ্ণৰূপে যে মৰম ভালপোৱা এইসমূহ কোনো কাৰণতে জোৰ জবৰদস্তি কৰি লোৱা বস্তু নহয়, এইসমূহৰ ওপৰত গুৰুত্ব দিয়াটো ইমান আচলতে প্ৰয়োজন নহয়। আৰু তাৰ পৰাই এটা নতুন মূৰ আচলতে দেখিবলৈ পোৱা গৈছে এই ঘটনাটো, আচলতে ৰাজু ৰিয়াজ নামৰ সেই ব্যক্তিগৰাকীয়ে বনস্মিতাক এনেকুৱা ধৰণৰ পৰ্যায়লৈ যাবৰ বাবে মানসিকভাৱে হেঁচা প্ৰয়োগ কৰিছিল নেকি, যাতে প্ৰেমৰ সম্পৰ্কটো একচেপ্ট নকৰা বুলি, ধন্যবাদ সবিশেষ তথ্যৰ ঘটনা সংঘটিত হ'ল নেকি, তাৰ নতুন মূৰ দেখিবলৈ পোৱা গৈছে। পিতৃয়ে এই সন্দৰ্ভত আচলতে পিতৃয়ে যুৱতীৰ ভাড়াঘৰত মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনা ইয়াই প্ৰথম নহয়, পূৰ্বতেও এনে ঘটনা সংঘটিত হৈছে। ইটো ঘটনাৰ তদন্ত শেষ নহওঁতে পুনৰ আন এটা ঘটনা সংঘটিত হৈ আহিছে, আৰু পুনৰ এই ঘটনা সংঘটিত হৈছে, এবাৰ ডাউন টাউনৰ ভাড়াঘৰত উদ্ধাৰ কৰা হৈছে এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। আৰু যুৱতীগৰাকীয়ে ঘৰৰ পৰা আহিছিল, যিহেতু দুলীয়াজানৰ পৰা তেওঁ আহিছিল, পাৰ্লাৰ শিকিম বুলি আহিছিল, প্ৰশিক্ষণ লৈ আছিল ইতিমধ্যে বনস্মিতা বুঢ়াগোহাঁই নামৰ যুৱতীগৰাকী, আৰু ৰাজু ৰিয়াজ নামৰ কেন্দ্ৰটোতে প্ৰশিক্ষণ লৈ আছিল, পাৰ্লাৰ শিকি আছিল, কিন্তু শিকি থকাৰ অৱস্থাতে যুৱতীগৰাকীৰ লগত এই ঘটনা সংঘটিত হৈছে। ভাড়াঘৰত, এটা ভাড়াঘৰৰ কোঠাত উদ্ধাৰ কৰা হৈছে যুৱতীগৰাকীৰ মৃতদেহ। আচলতে যিহেতু বনস্মিতা বুঢ়াগোহাঁই ঘটনাটোৱে কিন্তু সকলোকে চিন্তিত কৰি তুলিছে, সকলো অভিভাৱককে চিন্তিত কৰি তুলিছে, যিসকল অভিভাৱকৰ সন্তান মহানগৰীলৈ আহিছে, যিসকল অভিভাৱকৰ কন্যা সন্তান আহিছে মহানগৰীলৈ আৰু তেওঁলোকে কৰ্ম কৰি আছে মহানগৰী, সকলো আচলতে চিন্তিত হৈ পৰিছে। এই ঘটনাই আচলতে সকলোকে চিন্তিত কৰি তুলিছে, কিয়নো মহানগৰীত এনেধৰণৰ ঘটনা আচলতে বৃদ্ধি পাইছে, ইটোৰ পাছত সিটো এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে।